Hello everyone, I hope you are doing well. Today we are going to see the whole video. I am going to show you the vlog to see the whole video. I am going to show you the whole video. I am going to show you the whole video. And there is a lot of work. And this is the whole video. I am going to show you the whole video. এ কলছ কল দি পঠিয়াছে কিন্তু কেসা হৈ আছে মানে কলটো আগতিয়াকে হেই কৰিব লাগে নহলে বান্দৰে খায় বা নহলে গৰছত থাকিলে নপকে নে কি এনেকে বুলি কয় আৰু থৈ দিলে পকি যাব কালি থাক দুদিনত পকি যাব আৰামত দুদিনত পকিব আৰু আমাৰ লগত আজি কোন আছে আপোনালোকে সালে পুৰা ভাল পাব এক্সাইটেড হ'ব পাহি এইয়া দেখা পাইছ এইয়া আমাৰ পাহিক লৈ আহিলোঁ আমাৰ লগত থাকিলে যেতিয়া তাই কলেজ এইকেইদিন নাই বন্ধ হৈ আছে কিন্তু তাইক লৈ আহিলোঁ আমাৰ লগত থাকিব ঘৰত ঘূৰিব মেলিব আকৌ কালি থাকি পুৰহিলাক গুৱাহাটী যাব আছে কামত হয় নাই কাকু কালি গুৱাহাটী যাব আছে কালি যাব আছে কি যে কৈ আছে কালি যাব আছে আৰু ৰখিছতে অকমান বোলে এনার্জি গুটাই লও এয়া ডাব নাই কল পানীটো খাবলৈ লছো কাকু বাহি ফেলে আমাৰ বিপুল আছে লগত পুৰা গুটেখনে আমি ৰখিছো ডাব দেখাও ডাবটো পানী দিয়ে খাম আচ্ছা আচ্ছা আৰু ডাবটো ভাল ডাবটো যদি মুখত হয় মানে ভিতর থাকা তো কোমলিয়া নাইকল যদি ঘুরে ঘুরলেও ভাল বলে কিন্তু মই ঘুরি পোৱা নাই আজিলৈকে ভিডিও বিলাক চাই থাকিলে তাতে গম পাইছো ভিডিওটো জাস্ট আৰম্ভ কৰিছে ঘৰত গৈ আৰু ধামাকা হ'ব আজি পাহিয়ে কি খাব ঘৰ গৈ খানা ইনে এটা খাচী মাংস ভাল পায় কিন্তু আজি তা কি বা খায় খালি খায়ে কামো হৈছে কিন্তু ঘৰত গৈ পেলাই আমাৰ মাহঁতেও গম নাপায় একদম মানে ছাৰপ্ৰাইজ দিমগৈ এগুলো এক মানে বেলেগ এটা ভাল পায় হয়নে নাইকলৰ পানী খাই লওঁ তাৰপিছত লগ পাই চাই থব এয়া আহি পেলাই আমাৰ মানে ডেস্কখন বেলেগ হ'ল আৰু আজিকালি মানে কিবা অভাৰ ব্ৰিজ অভাৰ ব্ৰিজ ইয়াতো ঘূৰিছেতো এইবিলাক মানে পুৰা ৰাস্তা চাস্তা বনাই আছে চিনেমেটিক ভিডিঅ'বিলাক মজা আহে সেইকাৰণে ভাল লাগিছে ডাঠ নাইকল খাই আছোঁ চিনেমেটিক ভিডিঅ' বনাই আছোঁ চিনেমা বনাই থকা নিচিনা লাগিছে আৰু দেখা পাইছে আমাৰ বসন্তীখন অকণমান ধুই পখালি অকণমান মানে চাফা কৰি আনিছোঁ আৰু যাবলৈ হৈ গ'ল মোবাইলটো লাগি গৈছোঁ সেই বহি দিলোঁ এতিয়া দেখা পাইছে এইফালে আমাৰ পাহি বহিছে এইফালে এইফালে মই বহিছোঁ এইফালে কাকু এইফালে বিপুল বিপুলে আগত দি দিলোঁ আজি গান লগাই লগাই গৈ থাকিব একদম ৰজা নিচিনাকৈ গৈ আছে দুইটা একদম ৰজা নিচিনাকৈ গৈ আছা এইটো আমাৰ চন্দনদায়ক চন্দনদা আমি শিকিলোঁ একদম ৰজা নিচিনাকৈ গৈ থাকিম এতিয়া আমি ৰাণী নিচিনাকৈ গৈ থাকিম বলক একদম গৈ ঘৰতহে লগ পাম কাহা লগ গিয়া কাকু কি হব বিপুলে জলাচানা খাই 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 কি কি বেমাৰ হবগে ঠিক নাই জলাচানাৰ লগত আৰু কি কি খোৱা বোলে অকে চলো ঘৰ আহি পালোহি আৰু পাই পেলাই বোলো অকমান ঘৰৰ কাৰণে কিবা কিবি বজাৰ কেইটামান কৰিলো এইফালে দেখা পাইছে কাকু কি কি ললা বোলে আপেল মায়ে মানে আমাৰ মানে ঘৰত ইমান বিস্কুট চিস্কুট নচলে চলে মানে চাহ খালে হ'লেও মানে বেছি নাখায় মায়া মা আছে যিহেতু এতিয়া ঘৰত পাপা অফিচতে আছে মায়ে আপেল কল এইবিলাকহে ভাল পায় এইয়া লৈ লোৱা হৈছে দেখা পাইছে আৰু এইফালে মাংস অকণমান লৈ লোৱা হৈছে মানে সেইখন মানে ফ্ৰাই কি কলিজা মানে অকণমান ফ্ৰাই কৰি দিলে গ্ৰেভি টাইপো ভাল পায় ফ্ৰাই কৰি দিলে বেছি ভাল লাগে কাকো মানে ভাল পায় সেইকাৰণে লৈ লৈছোঁ আৰু যিহেতু আজি পাহি আহিছে ন পাহিও এইবিলাক মানে এইবিলাক বস্তু খাই ভাল পায় এতিয়া ঘৰত গৈহে একেবাৰে ডাইৰেক্ট লগ পামগৈ বলক এতিয়া বিপুল ক'ত গ'ল বিপুল গাড়ীতে গুচি আহিলোঁ বিপুলে ঠাণ্ডা পানী আনিব গৈছে ঠাণ্ডা পানী অঁ সেইটো কি হ'ব ইয়াৰ আৰু দেই A few moments later এতিয়া আহি পাই গ'লো সেই ঘৰ বহুত দিনৰ মূৰত বাপৰে ক'ত ঘূৰিলোঁ একদম আৰু আহি পেলাই ঘৰ খেচনীয়া হৈ গ'ল দেখা পাইছে পুৰা কাপোৰ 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 চবফালে কাপোৰ কাপোৰ ইয়াৰ কিবা কিবি পাৰ্চেল আহিছিলে খুলিলে কাকোৱে কিবা এনেকুৱা গাড়ী কিবা অৰ্ডাৰ দিছিলে লাইট ইমান লাইট আছে আকৌ লাইট অৰ্ডাৰ দিছে আৰু এইফালে দেখা পাইছে আমাৰ জাপি চাপি মৰমবিলাক গোটেই দিয়া নাই এইখন চাওক না এইখন ভিডিঅ'ত সৰু দেখিব কিন্তু মই ওচৰলৈ গৈ দিছোঁ চাওক ইমানটোমান হ'ব কিমান ওখ বহি দিলে মানে ইমানখিনি ইমান হ'বগৈ আৰু বেলেগ এখন ওখ ক'ত লগাম তাকে ভাবি আছোঁ আৰু যিহেতু ৰুমটো অকণমান হৈ গ'ল বস্তুবিলাক এতিয়া বাঢ়ি বাঢ়ি গৈ আছে দিনে দিনে এতিয়া ৰুমটো থ'বলৈ জেগা নাই মানুহ আহিলে বহিবলৈ জেগা নাই ক'ত কি থ'ম মানে ভাবি পোৱা নাই হ'লেও কৰিবলৈ আমাৰ এইখন এইডাল দেখা পাইছিলে বেম্বো ট্ৰিডাল এনেকৈ আনিছিলোঁ মানে হেৰি হয় আৰু আৰ্টিফিচিয়েল আনি পেলাই সজাবলৈ কিন্তু উপায় নাই তাতে মানুহ বস্তুবিলাক এনেকৈ থৈ থৈ দিয়া হৈছে এতিয়া থ'বলৈ বস্তুবিলাক বিচাৰি বুজি কাপোৰ চাপোৰবিলাক যাব ধুনীয়া ধুনীয়া গামোচা পাই আনিছোঁ সেইবোৰ ধুনীয়াকৈ থওঁ তাৰপিছত আকৌ ভাত পানী বনাওঁগৈ মাহঁত নাই মাহঁতে বজাৰ পাতি কৰিবলৈ গ'ল কিবা আহিব আৰু এইটো যে চাওক মৰম লাগিছে ইয়াতে এনেকৈ সজাই থৈ দিছোঁ আৰু কেনেকুৱা লাগিছে পাহি ভাল লাগিছেনে বহুত দিনৰ মূৰত আমাৰ ৰুমত হয় হয় এতিয়া আমাৰ মনে মনে থাকিব তাই ওপৰ ৰুম চাফা কৰি হৈ গ'ল চাফা কৰি হোৱাৰ পিছত আকৌ মাহঁতো আহি পালেহি বা সাজি কাচি ক'লৈ গৈছিলো
তই যে মোক কৈছ ওপৰমটো চাফা কৰিলো বুলি ঘৰটো মুচি থৈছো আই মুচি হৈছে এতিয়া এই গোটেইবিলাক বস্তুবিলাক যে উলিয়ালো মোৰ বস্তুখিনিৰ লগতে যাব ৰাখে আছোন তই মই কালি তাইৰ ৰুমটো চাফা কৰিবলৈ সোমালো দেই তাৰপিছত হেৰি বিচনা চাদা এখন থৈ গৈছিলি বাথৰুমত সেইখন ধুনীয়াকে ধুলো তাৰপিছত পিছফালটো দেখি মাথাটো গৰম মোৰ পিছফালটো উপায় নাই ইমান কাপোৰ বাঢ়ি গ'ল ৰুমটো হ'ল সৰু ৰুমটো হৈ গ'ল সৰু আৰু বস্তু হৈ গ'ল বেছি এতিয়া মই আপোনালোকক যে কৈছিলো সেইকাৰণে মানে ক'ত কি থ'ম কি নথম নাই একো ক'ৰবাত কিবা কিবি থ'লেও তেনেকুৱা নাই এইফালে পূৰা ফল মূল লৈ আহিছিলোঁ যিহেতু মায়ে ভাল পায় আৰু বস্তু এটা আনিছিলোঁ চালে ভাল লাগিব চাহটো পিছত বনাব দিয়ক দেৰি হৈছে নেকি চাহ খাবলৈ চাহ আজিকালি দামী কাপোৰহে পিন্ধে চাহেন চলি মোলৈ কাটা হাতৰ আনিছ অঁ কাটা হাতৰ বুলি ভাল লাগে বুলি কোৱা নাছিলে এয়া কাটা হাতৰ এয়া ব্লাউজ সব ফ্ৰী চাইজৰ বোলে জোখি দিছে কিবা এটা এতিয়া এটা বস্তু বেয়া আনিলি নহয় ভাল লাগিছে ব্লাউজ কেইটা এই পিছফালৰ হুপকেইডাল তয়ো নাথাকো কোনে লগাই দিব মোক নাজানো আৰু দেই তাৰপিছত চব এনেকৈ আৰু এইটো আজিকালি ভাল লাগিছে মোৰ এইটো একদম মজা মাহঁতৰ লগত কথা বতৰা পাতি কৰি হৈ গ'ল হোৱাৰ পিছত দেখা পাইছে এয়াৰ পৰা মাংস বহাই দিলোঁ চাব পাৰে এইফালে আমাৰ হাঁহ মাংস বনি আছে আৰু এইফালে আমাৰ গৰম হৈ আছে নি গৰম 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 পেকেট এটাই ধৰি দিওঁ ধৰি পেলাই উঠাই দিছোঁ এইফালে লিভাৰ ফ্ৰাই হৈ আছে দুইটা বোলে সমানে বহাই দিছোঁ মানে সমানে যেতিয়া হৈ যাব তেতিয়া ভাল হ'ব তেতিয়া মই আৰামছে গৈ পেলাই ওপৰলৈ যাব পাৰিম মানে তাৰপিছত ভাতটো বহাই দিম মাহঁত পাহিহঁত কাকু বিপুল বিপুল যাচনা হৈছে আৰু আমাৰ বৰষুণ দি আছে ইয়াতো দি আছে তেজপুৰতো দি আছে পূৰা মানে বৰষুণে দি আছে আৰু ক'ত ক'ত দি আছে বা আপোনালোকে কমেণ্ট কৰি জনাব ওপৰত আছে ওপৰত গপ চপ চলি আছে মই এতিয়া বনাই আছোঁ বোলো তেওঁলোকে কথা পতাক ইমান দিনৰ মূৰত পাইছে আৰু মই বনালোঁ বনাই কৰি মোৰ ওপৰলৈ গৈ পেলাই কথা চথা পাতোগৈ কিনো চলি আছে কিনো নাছিলে মনটো হলচেল হৈ থাকে নাই এতিয়া মই অকলে অকলে পাকঘৰটো সোমাই আছোঁ শুনিব পাইছে এনেকুৱা ডাঙৰ বৰষুণ সোনকালে বনাই লৈ গৈ হ'বই হ'ল আৰু তাৰপিছত কথা পাতিম আৰু এতিয়া বহুত সময়ৰ পিছত দেখা পাইছে আমি পূৰা একেলগে ভাত খাব লৈছোঁ এইফালে দালি বইল কৰিছিলোঁ আৰু তাত দি দিছিলোঁ ভাত কেৰেলা আৰু এইফালে পূৰা হাঁহ মাংস পংগীয়ে খাইছে এইফালে আমাৰ মায়ে খাইছে ন তিতাকেৰেলা নহয় ভাত কেৰেলা মজা মজা ভাত কেৰেলা পূৰা দালি দিছে কাকোতে নাখায় বা কাকোৱে হাঁহ মাংস খাইছে হাঁহ মাংস ভাল লাগিছেনে কাকো আমিও পুৰা মজাকে খাইছো ভাত পুৰা ভাল লাগিছে খাই পেলাই খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছো চাই থাকক মাত্ৰ দালি দিহে খান্দিছো মাংস ল'বলৈ বাকী আছে পুৰা মাংস কেনেকুৱা ভাল লাগিছেনে মই বনাইছো বহুত দিনৰ মূৰত মই মাংস বনাইছো তুমি ভাল লাগিছে মাংস খাই মজা ভাল লাগিছে চবে একেলগে বহি পেলাই ভাত খাইছো ভাত খাই মজাকে হৈ গ'ল মই মাংস বনালোঁ মায়ে পুৰা সহায় কৰি দিলে সেইটো কাৰণে কাৰণ মই ইমান দিন মানে মাংস বনোৱা নাই ভাতো বনোৱা নাই কাৰণে হোটেলত খাই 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 আমনি লাগি গৈছে সেইকাৰণে মাক মই কৈছোঁ আজি যে ইমান দিনৰ মই ঘৰলৈ আহিছোঁ ভাত খাম ইয়াতে ঘৰতে মায়ে একদম পুৰা মাংস বনোৱাত সহায় কৰি দিলে মই বনালোঁ দিকু ক'ত ক'ত লুকাই আছে আজি দিকু মানে এটা কাৰণে ভাল লাগিলে দিকু ইমান দিন নাই হয় নে ঘৰত দিকু আমি আহে মানে একদম গুচি যায় আহে গুচি যায় কিন্তু আজি দিকু আমাৰ লগত বোলে একেলগে খুব ওপৰত আমি টিভি চিভি চাম দিকু একেলগে খুব এনেকে নহয় আমি আহিলে কেলে আহে মানে স্কুললৈ যায়গৈ যে মানে আমি আহিলে মানে আমি আহিলে পুৰা মজাকে খাবলৈ পায় আমাৰ লগত পুৰা এনজয় কৰে কাৰণ টিভি চিভি চাওঁ আমি এনজয় কৰোঁ গান চাল কাকোৱে গান লগাই মানে বক্সত সেইটো কাৰণে সি ভাল পায় হয় নাই পঢ়া শুনা বাদ দি দিয়ে আমি আহিলে সেইকাৰণে সেইটো মানে বেয়াও লাগে পঢ়া শুনা আজি বহী এখন লৈ আহিছে কিন্তু সি মানে পঢ়াই নাই এনেই মানে বহী এখন ঘৰৰ পৰা দেখা যায় বহী এখন আনি এইটো লৈ লৈ কি আহক কি এইটো লৈ আহি ভাল পায় আৰু ভাবিছো ভিতৰটো সমাপ্ত কৰি পাহি মানে পাহি ওপৰলৈ গ'ল বাথৰুমত আৰু এইফালে কাকু বা দেখা পাইছে এইখন যে আমি কিনিছিলো কিনা সেইকাৰণে কাকুৰ পৰা বিন্দাচ কৰি আছে ভাল লাগে নে কাকু এইখনত কৰি পেলাই চাওঁ কি হৈছে চাই ধুনীয়া হেণ্ডচাম ল'ৰাটো কি মুখৰ অৱস্থা বেয়া হৈছে চুলি চুলি পুৰা মজা লাগিছে আৰু এইখন আপোনালোকক দেখাইছোঁ চাওক আমি পুৰা এখন আনি পেলাই পুৰা ইয়াত থৈ দিছোঁ মায়ে পুৰা একদম পুৰা জিৰণি লৈ ইয়াত মজাকে ভাল লাগে আৰু বিপুল ক'ত গ'ল যাব এনেই কৈছে সি যাব লাগিছিলে আজি বিপুলো আমাৰ লগত একেলগে থাকিব টিভি চাম আমি দিকু মই পাহি কাকু বিপুল মা চবে একেলগে মানে টিভি চাওঁ আৰু পাপা অকণমান অহা দেৰি হ'ব কাৰণ মানে আমাৰ পাপাৰ মানে হেৰি কেছ নিমিলিলে আহিব নোৱাৰে কেছ কিবা এটা কেছ নিমিলিলে আহিব নোৱাৰে কাৰণ দেৰিলৈকে আৰু বৰষুণ দি আছে যিহেতু মানে আমাৰ পাপাহঁতে আমাৰ মানে ঘৰৰ হেৰি আছে তাত হয়নে চিনাকি আছে তাতে পাপা হ'লে থাকি দিব তাত থাকে ৰুম আছে পাপাৰ ৰুমো আছে এক্সট্ৰাকৈ আমাৰ চিনাকি মিতিৰৰ মানুহো আছে তাত থাকি দিব আৰু ভাবিছোঁ ভিডিঅ'টো আজি সমাপ্ত কৰিছোঁ যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব
ব্লগ ব্লগ সাবো মরম সিনে দিব আজিলে বাই বাই হয় না বাই বাই বলি কই দিও বাই বাই গুড নাইট গুড নাইট মিপুল সাবস্ক্রাইব শেয়ার সব কইব ঘন্টা তো কি হল ঘন্টা তো সব সব এভরিথিং দিমা ওকে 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 হ্যাঁ হ্যাঁ